নমস্কার বন্ধুসকল, স্বাগতম জানাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেললৈ। এয়া আপোনালোকে দেখিছে আমাৰ ৰাষ্ট্ৰীয় পতাকা, এয়া এইটো আপোনাৰ খুব ধুনীয়া পলিষ্টাৰ কাপোৰৰ হয়। কিমান ধুনীয়া হৈছে আপোনালোকে দেখিছে, কিমান ধুনীয়া, ইমান ভেৰি নাইচ। তো আগন্তুক গণতন্ত্ৰ দিৱসৰ শুভেচ্ছা জনাই আপোনালোকক মই শুভেচ্ছা জনাইছোঁ। হেপী ইণ্ডিপেণ্ডেন্স ডে এডভান্স অল ইণ্ডিয়া সকলোকে। আৰু এয়া মই আনিছোঁ কেইটামান বেচিবৰ কাৰণে, যদি কাৰোবাক লাগে মোৰ লগত যোগাযোগ কৰিব। 21-24 আছে মোৰ লগত কেইপিচমান। তাৰপিছত আপোনাৰ এইটো ইয়াতকৈ ডাঙৰ চাইজ হয়, এইটো এটা আছে, এইটো এটা ডাঙৰ চাইজ, এইটোও পাই যাব মোৰ ওচৰত। খুব কম কোৱান্টিটি আছে, যদি লাগে সোনকালে যোগাযোগ কৰিব। আৰু মই নিজৰ কাৰণে এটা আনিছোঁ আপোনাৰ আটাইতকৈ ডাঙৰ, যিটো হয় আমাৰ যি সেইটো ভাৰত চৰকাৰে সকলোৰে ঘৰে ঘৰে পতাকা হেৰি কৰিব কৈছে। এয়া প্ৰত্যেক বছৰে কৰোঁ, সৰু কৰোঁ, কিন্তু এবাৰ নিজৰ কাৰণে মই ডাঙৰ আনিছোঁ। এনেকুৱা ডাঙৰ লাগিলেও যোগাযোগ কৰিব, দামটো অলপ বেছি হ'ব, কিন্তু কাপোৰ বৰ ধুনীয়া, লাগিলে মোৰ লগত যোগাযোগ কৰিব। এই তিনিটা চাইজৰ মোৰ ওচৰত আছে, মই ডিস্ক্ৰিপশ্যনত মোবাইল নম্বৰ দি দিম, মোৰ লগত যোগাযোগ কৰিম। ধন্যবাদ, জয় হিন্দ, জয় অসম।